বন্ধুসকল, মই আছোঁ এতিয়া কোচ বেহাৰত। বিশেষ কামত আহিছিলোঁ, ভাবিলোঁ যে কোচ বেহাৰ ৰাজপ্ৰসাদ চাই যাওঁ। চ' এতিয়া মই সোমাই যাম ৰাজপ্ৰসাদৰ ভিতৰত, আপোনালোকে চাই থাকিব আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব মোৰ ইউটিউব চেনেল টাইমছ অফ ধুবুৰী। এতিয়া মই সোমাই আছোঁ কোচ বেহাৰ ৰাজপ্ৰসাদৰ ভিতৰত, চাই থাকিব আপোনালোক। ইটালীৰ বিখ্যাত নবজাগৰণৰ প্ৰাককালত কোচ ৰজা মহাৰাজা নৃপেন্দ্ৰ নাৰায়ণে 1887 খ্ৰীষ্টাব্দত এই কোচ যিটো তোমাৰ কোচ বেহাৰৰ ৰাজবাৰী নিৰ্মাণ কৰে। আৰু এই ৰাজবাৰী ভেটিটো হৈছে তোমাৰ 1.5 মিটাৰ উচ্চতাত ভেটি। আৰু তোমাৰ যেতিয়া তোমাৰ এই ৰাজবাৰীটো প্ৰথমত অৱস্থাত নিৰ্মাণ কৰিছিল তেতিয়া 3 মহলাৰ আছিল, কিন্তু 1997 চনত যেতিয়া ভূমিকম্প হৈছিল আৰু ভূমিকম্পত এই ৰাজশৈলীটো প্ৰবলভাৱে ক্ষতিগ্ৰস্ত হৈছিল, যাৰ ফলত নতুনকৈ সংস্কাৰ কৰা হয়। এই ৰাজশৈলীটো তোমাৰ উত্তৰ আৰু দক্ষিণত 120 মিটাৰ আৰু পূব আৰু পশ্চিমত 90 মিটাৰ বিস্তৃত। এই ৰাজশৈলীৰ ভিতৰতে যিটো দৰবাৰ কক্ষ আছে, এই দৰবাৰ কক্ষ ৰোমৰ চেন্ট পিটাৰবাৰ্গ গীৰ্জাৰ অনুকৰণত নিৰ্মাণ কৰা হৈছে। আৰু এই দৃশ্য আপোনালোকে এই কোচ বেহাৰ ৰাজবাৰী চাবলৈ আহিলেই আপোনালোকে চাব পাৰিব সেই দৃশ্য। আপোনালোকে যেতিয়া এই ৰাজহাৱলীত সোমাই যাব তেতিয়া প্ৰথমতে আপোনালোকে লক্ষ্য কৰিব মজিয়াত একেবাৰে এই ৰাজহাৱলীৰ প্ৰতীক যিটো আছে, প্ৰতীকটো তোমাৰ একেবাৰে মাৰ্বলৰ অংকন কৰা, কিন্তু ইমান বছৰ কেইবাশ বছৰ হৈ যোৱাৰ পিছতো কিন্তু এতিয়ালৈকে জিলিকি আছে। আপোনালোকে চাই আছে কোচ বেহাৰৰ ৰাজবাৰী দৃশ্য। আপোনালোকে যেতিয়া ৰাজশৈলীত মুখ্য দ্বাৰেৰে সোমাই আহিব তেতিয়া আপোনালোকে প্ৰথমতে এই জেগাটো পাব। আৰু এই জেগাটোৰ মিডিলত একদম চেণ্টাৰত তোমাৰ কোচ ৰজাৰ প্ৰতীক যিটো আছে, সেই প্ৰতীকটো মাৰ্বল পাথৰৰ ওপৰত অংকন কৰা আছে। আৰু এয়া হৈছে তোমাৰ মূল, আপোনালোকে যেতিয়া ৰাজশৈলীত সোমাই যাব সেই সোমাই যাওঁতে মূল গম্বুজৰ তলত ইয়াৰ ধুনীয়া ধুনীয়া লাইটেৰে সজোৱা আছে কোচ ৰজাৰ ৰাজবাৰী। আৰু ইয়াত তোমাৰ কেইবাজনো ৰজা মহাৰজাৰ ফটো আছে। এয়া হৈছে সেই এলবামবোৰ আছে ইয়াত লগোৱা আছে। হাজাৰ হাজাৰ পৰ্যটক প্ৰতিদিনে আহি উপস্থিত হয় এই ৰাজশৈলী চাবলৈ। আপোনালোকে যাৰ ছবি চাই আছে তেখেতে মহাৰজাৰ জগদীপেন্দ্ৰ নাৰায়ণ আৰু তেখেতৰ ৱাইফ গুণ নাৰায়ণ, আৰু এখেত হৈছে মহাৰাণী ইন্দ্ৰা দেৱী, মহাৰাণী ইন্দ্ৰা দেৱীৰ ছবি। মহাৰাজা জিতেন্দ্ৰ নাৰায়ণৰ ছবি ইয়া, কোচবেহাৰ ৰজা কোচ ৰজা মহাৰাজা জিতেন্দ্ৰ নাৰায়ণ, আৰু এখেত হৈছে মহাৰাণী সুনীতি দেৱী, মহাৰাণী সমিতি সুনীতি দেৱীৰ আপোনালোকে ছবি চাই আছে। আৰু পৰৱৰ্তী সময়ত আহি আছে মহাৰাজা নৃপেন্দ্ৰ নাৰায়ণ, ইয়াৰ হৈছে মহাৰাজা নৃপেন্দ্ৰ নাৰায়ণৰ ছবি। ৰজাসকলে কোচ ৰজাসকলে বিলিয়াৰ্ডছ ব্ৰিটিছসকলৰ লগত বিলিয়াৰ্ডছ খেলিছিল, আৰু সেই বিলিয়াৰ্ডছ কোৰ্ছৰ টেবুল যিটো আছে ধুনীয়াকৈ সজোৱা আছে, এতিয়া ধুনীয়াকৈ সজোৱা আছে ৰাজশৈলীৰ ভিতৰত। ইয়াৰ হৈছে ৰাজ অভিষেকৰ ফটো, আৰু আপোনালোকে যেতিয়া কোচ ৰাজশৈলী সোমাই যাব তেতিয়া আপোনালোকৰ চকুৰ সন্মুখতে সেই ফটো আপোনালোকে দেখিবলৈ পাব চেণ্টাৰ হলতে এই ফটো ধুনীয়াকৈ লওক। এইখেত হৈছে মহাৰাজা ৰাজ ৰাজেন্দ্ৰ নাৰায়ণ, কোচ ৰজা মহাৰাজা ৰাজ ৰাজেন্দ্ৰ নাৰায়ণৰ ছবি। আৰু এয়া সৰু ৰাজ চোফা, মানে ৰয়েল চোফা, ইয়াতে ৰজাসকলে বহিছিল প্ৰায়, ধুনীয়াকৈ সজোৱা আছে এতিয়ালৈকে। আৰু ইয়াৰ হৈছে আপোনালোকৰ মিউজিয়াম, কোচ ৰজাসকলে ব্যৱহাৰ কৰা বিভিন্ন অস্ত্ৰ শস্ত্ৰ, পিষ্টলৰ পৰা আৰম্ভ কৰি ৰাইফল, বহুত পুৰণি পুৰণি ৰাইফল, তৰোৱাল, তাৰপিছত বিভিন্ন ধৰণৰ পুৰণি অস্ত্ৰ এতিয়াও ধুনীয়াকৈ সজোৱা আছে কোচ ৰাজশাৱলীৰ মাজত। কোচ ৰজাসকলে ব্যৱহাৰ কৰা অস্ত্ৰ, তৰোৱাল ইত্যাদি বহুত কেইবা প্ৰকাৰৰ অস্ত্ৰ লগোৱা আছে কোচ ৰজাৰ ৰাজশৈলীত। ইয়াৰ আপোনালোকে চাই আছে কোচ ৰজাৰ কোচ বেহাৰত থকা ৰাজশৈলীত থকা মিউজিয়াম, আৰু মিউজিয়ামৰ ভিতৰত বহুতো কোচ ৰজাসকলে ব্যৱহাৰ কৰা বহুতো পুৰণি পুৰণি বস্তু আপোনালোকে আহিলে দেখিবলৈ পাব।
বন্ধুসকল যদি আপোনালোকে সাবস্ক্রাইব কৰিছে তেতিয়া ঠিকে আছে যদি সাবস্ক্রাইব কৰা নাই ভিডিও চাই আছে কাইন্ডলি সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰিলে মই আপলোড কৰা প্ৰতিটো ভিডিও আপোনালোকৰ মোবাইলত পনপটিয়া কৈ বাজি যাব হে কৈছো যদি নতুন নতুন ভিডিও চাব বিচাৰে বিগ ব্রেকিং চাব বিচাৰে এনেকুৱা বাতৰি চাব বিচাৰে তেতিয়া হলে মোৰ ইউটিউব চেনেল টাইমস অফ ধুবুরী সাবস্ক্রাইব কৰক বন্ধুসকল আকৌ এবাৰ কৈছো সাবস্ক্রাইব কৰক আৰু কাষত থকা বেল বুটম টিপি দিব ধন্যবাদ বন্ধুসকল বহুত ঘূৰিলো এতিয়া উভতি যাম ভিতৰত সোমাইছিলোঁ আপোনালোকৰ ভিতৰত দৃশ্যবোৰ চালে নিশ্চয় এতিয়া মই আহিছোঁ ৰাজপ্ৰসাদৰ পিছপিনে মোৰ দেখা শেষ এতিয়া যাম আৰু বন্ধুসকল এইটো ভিডিঅ' ভাল লাগিলে মোৰ ইউটিউব চেনেল টাইমছ অফ ধুবুৰী ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু এটা কথা বেল বটম যিটো আছে সেইটো এটা জোৰচে টিপি দিব থেংক ইউ বন্ধুসকল চোৱাৰ কাৰণে আৰু আকৌ কৈছোঁ ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেল টাইমছ অফ ধুবুৰী ধন্যবাদ